হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে চাগে আৰু আমিও ভালে আছোঁ। মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি বনাবলৈ লৈছোঁ এয়া মই এটা ধুনীয়া ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। আৰু সজাব পৰাব নাজানো বাৰু, তথাপিও শ্বেয়াৰ কৰিবলৈ লৈছোঁ আৰু প্ৰথমতে বস্তুকেইটা যোগাৰ কৰি লওঁ বলকচোন তেতিয়া। আৰু এয়া বাৰীৰ পৰা আনিবলৈ লৈছোঁ নৰসিংহৰ পাত, নৰসিংহৰ কোমলীয়া পাত এতিয়া খুব ধুনীয়াকৈ ওলাইছে আৰু পুৰত হোৱা নাই, তথাপিও ছিঙিছোঁ আৰু নৰসিংহ পাত কেইখিলামান ছিঙি ল'লোঁ। তাৰপিছত আৰু কেইটামান বস্তু লাগিব আমাক, লাহে লাহে কৰি আছোঁ, চাই থাকক আপোনালোকে ভিডিঅ'টো। আৰু ভাল লাগিলে এটা লাইক মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এইফালে আহি গ'লোঁ আমাৰ পিঁয়াজৰ খেতিলৈ। পিঁয়াজৰ খেতিত এয়া পিঁয়াজৰ যিটো কি নল বুলি কয় কিছুমানে, এইডাল দেখিছে নহয়, এনেকুৱা এডাল অলপমান ছিঙি ল'লোঁ। পিঁয়াজৰ নলা কেইডালমান ছিঙি ল'লোঁ। আমাৰ মানে আজি ৰাতি সাঁজৰ কাৰণে যোগাৰ কৰি আছোঁ এইবিলাক। আৰু বিশেষ এডাল দেখিছে নহয়, এইকেইডাল কি বাৰু, এইকেইডাল পিঁয়াজৰ নলা বুলি কয় আমাৰ ফালে। আৰু এইফালে মই বাতি এটাত লৈ লৈছোঁ কাপোৰ এখন, মানে সৰিয়হ ধুবলৈ লাগে এনেকৈ, নহ'লে সৰিয়হ ধুবলৈ বৰ দিগদাৰ হয়। সেইকাৰণে এনেকৈ সৰিয়হকেইটা কাপোৰখনত মানে এখন লৈ লৈছোঁ, ধুনীয়াকৈ চাফাকৈ পৰিষ্কাৰকৈ ধুই লৈছোঁ। তাৰপিছত সৰিয়হ কেইটামান দি ধুনীয়াকৈ খচি দুবাৰ তিনিবাৰমান ধুই ল'ম। তাৰপিছত অলপমান দেৰি তিয়াই থৈ দিম। সৰিয়হখিনি ধুনীয়াকৈ খচি ধুই ল'ম দুবাৰ তিনিবাৰমান। তাৰপিছত ধুনীয়াকৈ অলপমান দেৰি তিয়াই ৰাখি থ'ম। তাৰপিছত ধুনীয়াকৈ এইটো মিক্সিটো লৈ লৈছোঁ। মিক্সিটোত ধুনীয়াকৈ নৰসিংহ পাতখিনি আনিছিলোঁ যে, ধুনীয়াকৈ ধুই কৰি তাৰপিছত মিক্সিটোত ধুনীয়াকৈ টুকুৰাকৈ কাটি লৈছোঁ মিহিকৈ, তেতিয়া গুড়ি হ'বলৈ সোনকাল হয়, মানে পটাপট হয় আৰু। তাৰপিছত ইয়াতে লগতে সৰিয়হখিনিও দি দিম, টুকি থোৱা মানে ধুনীয়াকৈ তিয়াই থোৱা সৰিয়হখিনি, ধুই থোৱা সৰিয়হখিনি দি দিম, ধুনীয়াকৈ মিক্সি কৰি ল'ম। তাৰপিছত আপোনালোকক দেখাই আছোঁ আৰু বাকীখিনিও। পানী অকণমান দি দিছোঁ, তেতিয়াহে ধুনীয়াকৈ গুড়ি হ'ব। এইফালে বস্তুকেইটা আপোনালোকক দেখাই লৈছোঁ। এয়া বিলাহী কটা আৰু আলু বইল কৰি লৈছোঁ, মই ফালি লৈছোঁ। আৰু এইফালে আদা নহৰু থেতাই লোৱা, আৰু এইফালে পিঁয়াজ, আৰু এইফালে সৰিয়হ আৰু নৰসিংহ পাতৰ পেষ্টটো, আৰু এইফালে মাছ, লোকেল মাছ। আৰু এইকেইটাই বস্তুকেইটা, আৰু হালধি নিমখ লাগিব। আৰু এইফালে মাছকেইডোখৰ ফ্ৰাই কৰি লৈছোঁ মই আগে কেৰাহীত, হালধি অকণমান দি পিনে। বেছিকৈ ফুটে সেইকাৰণে ফ্ৰাই কৰাটো দেখুৱাব নহয়। মাছ ফ্ৰাই কৰিবলৈ সকলোৱে জানেই বাৰু, কিছুমানে কম ফ্ৰাই কৰে, কিছুমানে বেছি কৰে, যাৰ যেনেকুৱা ইচ্ছা কৰিব পাৰে। আমি অলপ কম ফ্ৰাই কৰিয়ে খাওঁ, মানে যিটো মাছৰ হেৰি থাকে, প্ৰ'টিন থাকে, সেইটো বোলে বেছিকৈ ফ্ৰাই কৰিলে গুচি যায়, সেইকাৰণে অলপ ফ্ৰাই কৰি দিওঁ। তাৰপিছত আকৌ ইয়াতে মই এতিয়া দি দিম পিঁয়াজখিনি, অলপমান ভাজি ল'ম। গোটা পিঁয়াজ লৈছোঁ মই, পিঁয়াজখিনি অলপ ৰঙচুৱাকৈ ভাজি ল'ম। তাৰপিছত আদা নহৰু পেষ্টটো দি দিম। অলপ ৰঙচুৱাকৈ ভাজি লৈছোঁ। তাৰপিছত এয়া সৰিয়হ আৰু নৰসিংহৰ পেষ্টটো দি দিছোঁ মই, ধুনীয়াকৈ অলপ ভাজি ল'ব লাগিব, নহ'লে কেঁচা হেৰি এটা আহিব। অকণমান ভাজি দিম। অকণমান দেৰি ভজাৰ পিছত আৰু এয়া দি দিলোঁ হালধি অলপমান। তাৰপিছত আকৌ নিমখ অলপমান দি দিম সোৱাদ অনুযায়ী। আপোনালোকৰ নিজৰ জোখেৰে দিব, যিমান পৰিমাণৰ দিব লাগে সিমানেই দিব, বেছি দিলেতো চোকা হ'বই ন, সেইকাৰণে যিমান
পৰিমাণৰ লাগে সিমানেই দিব। আৰু এইফালে ধুনীয়াকৈ ভাজি লওঁ। অলপমান ভজাৰ পাছত এতিয়া দি দিম মই আলুকেইডোখৰ দি দিলোঁ। তাৰপিছত আকৌ লৰাই দিম ধুনীয়াকৈ। অলপ লৰাই ভাজি দিলোঁ। তাৰপিছত আকৌ দি দিলোঁ বিলাহীকেইডোখৰ আৰু এতিয়া ধুনীয়াকৈ অলপ লৰাই দিম, খুচৰি দিম। তাৰপিছত আমাৰ এইবিলাক গাঁৱলীয়া ভাষা আৰু ধুনীয়াকৈ লৰাই ভাজি ল'লোঁ। লৰাই ভাজি পিনে অলপমান দেৰিৰ কাৰণে ঢাকি দিম, ঢাকন মাৰি। তাৰপিছত এয়া আকৌ আপোনালোকে দেখিলেই কম জুইত দিব, বেছি জুই নিদিব। আৰু এইফালে দি দিছোঁ এই পিঁয়াজৰ নলাকেইডাল ছিঙি আনি থৈছোঁ, ধুনীয়াকৈ টুকুৰাকৈ কাটি ল'লোঁ। তাৰপিছত দি দিছোঁ, আকৌ অলপমান লৰাই দিম। আকৌ অকণমান দেৰি এনেকৈ লৰাই ভাজি তাৰপিছত অকণমান দেৰিৰ কাৰণে ঢাকি দিম। অকণমান দেৰিৰ কাৰণে ঢাকি দিলোঁ। তাৰপিছত অকণমান দেৰি ঢাকি দিয়াৰ পাছত এয়া এনেকুৱা হৈছে আৰু মানে প্ৰায় সিজিছেই। অলপ দেৰি লৰাই কম জুইতে বনাব লাগিব, বেছি জুই নিদিব। অলপ জুই দিয়া মানে মিডিয়ামতে ৰাখিব, বেছি জুই দিলে জ্বলি যাব। আৰু এতিয়া অলপ দি দিম পানী। মই অকণমান কুহুমীয়া গৰম পানী লৈছোঁ আৰু জুইটো বঢ়াই দিম। তাৰপিছত এয়া পানী দি দিছোঁ মই ধুনীয়াকৈ। কুহুমীয়া গৰম পানী লৈছোঁ মই, একেবাৰে উতলা গৰম পানীও নহয়, অলপ গৰম। তাৰপিছত যেতিয়া পানীখিনি দিয়া হৈ গ'ল, নিজৰ জোখাৰে দিব পানী কিমান দিব। আৰু এয়া পানী দিয়াৰ পিছত যেতিয়া উতল আহিব, তেতিয়া আপোনালোকে কি কৰিব, মাছকেইডোখৰ ইয়াতে দি দিব। মাছকেইডোখৰ ইয়াতে মই দি দিলোঁ, এয়া এডোখৰকৈ। মাছৰ মূৰটো এইটো কাৰণে দি দিছোঁ, বেটিয়ে মানে চকুকেইটা খাই খুব ভাল পায়, সেইকাৰণে মাছৰ মূৰটো দি দিছোঁ ইয়াতে লগতে। আৰু এনেকৈ অকণমান দেৰিৰ কাৰণে লাহেকৈ লৰাই দিছোঁ। তাৰপিছত আকৌ ঢাকি দিম ধুনীয়াকৈ। তাৰপিছত আমাৰ আৰু এটা বস্তু দিবলৈ আছে, আপোনালোকে ভিডিঅ'টো চাই থাকক, তেতিয়া গম পাব কি বস্তু দিম। অলপ দেৰি লৰাই দিলোঁ। তাৰপিছত এতিয়া ধুনীয়াকৈ মই ঢাকন এখন মাৰি দিম অকণমান দেৰিৰ কাৰণে, সিজিবৰ কাৰণে। আচলতে অলপমান দেৰি 10-15 মিনিটৰ কাৰণে ঢাকনখন মাৰি দিলোঁ। তাৰপিছত আকৌ এয়া এইটো এনেকুৱা হৈছেগৈ আৰু। তাৰপিছত এতিয়া মই দি দিছোঁ ইয়াত আমুল বাটাৰ অকণমান, সেইটো বেটিয়ে খাই খুব বেছি ভাল পায় আমুল বাটাৰ, আৰু সেইকাৰণে অলপমান ইয়াতে দি দিছোঁ। মানে চেণ্টটো ধুনীয়া আহিব, বাটাৰৰ ফ্লেভাৰটো আহিব। আৰু মানে ডাঙৰ এখন চামুচখনে মানে এচামুচ দিছোঁ আৰু চাহ চামুচখনে। আৰু গেছৰ বাৰ্ণাৰটো মানে এই মাছ ফ্ৰাই কৰা তেল ছিটিকি পিনে অলপ লেতেৰা হৈ আছে, এইবিলাক আপোনালোকে ইগন'ৰ কৰিব। আৰু এইফালে মোৰ প্ৰায় হৈছেগৈ আৰু এতিয়া গেছটো অলপমান বঢ়াই দিছোঁ, আৰু প্ৰায় হ'ল বুলিয়ে ক'ব পাৰি। আৰু এতিয়া ঢাকনখন অকণমান দেৰি মাৰি দিম, তাৰপিছত আৰু আমাৰ হৈ গ'ল। অৱশেষত মোৰ হৈ গ'লগৈ ব্যঞ্জনবিধ। কেনেকুৱা হৈছে আপোনালোকে জনাবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে এনেকৈ বনাই নাই খোৱা, তেতিয়া বনাই খাবলৈ এবাৰ চেষ্টা কৰিব, বহুত বেছি টেষ্টি হয়। আৰু যিহেতু সৰিয়হ দিলেতো এনেও ভাল লাগে, যিটো তিতা সৰিয়হটো তিতা লাগে, তথাপিও যেনিবা বিলাহী দিলে মানে অকণমান তিতাটো নাইকিয়া হৈ যায়। আৰু পিঁয়াজৰ যিটো নলা কয়, সেইটো আপোনালোকে অপশ্যনেল হয়, আপোনালোকে দিবও পাৰে নিদিবও পাৰে, কোনো কথা নাই। বাকীকেইটা কিন্তু দিব লাগিব, তেতিয়া বেছি ধুনীয়া হয় আৰু খাই বহুত টেষ্টি লাগিলে। আকৌ এবাৰ কৈ দিছোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি ভাল লাগিলে আৰু লাইক কমেণ্ট কৰিব।
আৰু মই সজাব পৰাব নাজানো পিছে তথাপিও এনেকৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আকৌ এটা নতুন ভিডিঅ' লগ পাই আছোঁ আপোনালোকক আজিলৈ বাই বাই।